এই আজান বন্ধ করক। এটা মসজিদত আজান বন্ধ করা দেখাই দিছি। রাতিপুৱা ৪টাত যেতিয়া জুৰে জুৰে আজান দিয়ে প্ৰত্যেকজন আমি হিন্দু সনাতন ধৰ্ম পালন কৰা মানুহসকলে ডিস্টারবেন্স পাওঁ। আজান বন্ধ নিমান দেখা গৈছে। ওই বেলেগে খাই দিছি। আসসালামু আলাইকুম। কেমন আছেন? আশা করি সবাই ভালো আছেন। আজকে একটা টপিক নিয়ে এসেছি। এটা হচ্ছে আপনার এই অপমের যে কি আছে হিলাদিত্য, হিলাদিত্য হিলাদিত্য কি হয়? হিলাদিত্য এই হিলাদিত্য হয় হিলাদিত্য পুরো মিনা ভগব প্রিয়। এই যে কোশ্চেন হয় যে মসজিদত আজান দিব নোয়ারে কেলাহিয়ার বাপে কর অপমে নাকি অপম তো এর বাপে সম্পত্তি হয় তোর বাপের সম্পত্তি রে অপম হিলাদিত্য। তুই যে কইছ যে আসামে থাকলে মসজিদে আজান চলবো না, মসজিদে বলে কি চোর ডাকায় বলে মসজিদে যা, তুই কি দেখছ চোর ডাকায়? চোর ডাকায় তুই ধরছ কি মসজিদে যাই না গেলা? তুই কি মসজিদত যা? তুই চোর ডাকায় দেখা পাইছা গেলা? চোদ্দিন পাই গেলা না? ই কৈছে ই ১০ বছর যদি জেলত থাকিব লাগে তথাপিও ই নিজে আজান বন্ধ কৰিব। তোৰ বাপে দম, তোর যদি দম আছে, তোর যদি দম আছে তুই অসমে এত বড়ই লাগবো না, তোর আসাম লাগবো না, তুই দম আছে, তুই বরপেটা ডিস্ট্রিক্টে আমাকে এলাকায় এনে দেখা তুই মসজিদে এই আজান দেওয়া তুই বন্ধ করে। তোর বাপে তোর দম পুষ্টি যদি দম আছে তুই দেখা আমাকে বরপেটার কথা এবার দিলে বঙালি তো বুঝি না পাই গেলা। তুই তুই তো আগতে বঙালি গেলা সব বুঝে তুই গেলা। বাংলাও কয় ও বাংলাদেশে জন্মস্থান ও নিজে বাংলাদেশি। তুই যদি অসমীয়া গেলা তুই মোর কথা যেগুলা শুনিল, তোর যদি বাপেকর ধম আছে গেলা, তুই আমার বরপেটা ডিস্ট্রিক্ট আমার গাঁৱত গেলা তুই আজান বন্ধ করে। এটা মসজিদত আজান বন্ধ করা দেখাই দিছি। অসমীয়া অসমীয়া কৰি থাকা কি কি হল? অসমীয়া তুই বাংলাদেশি গেলা। এই কুকুৰৰ নিচিনা ভক্ত কৰা বাদ দি অসমত কেনেকে উন্নত কৰিব পৰা যায় সেইখিনি চিন্তা কৰ। তোৰ তোৰ নিচিনা কুকুৰ তো আমি ৰাস্তা ঘাটত খেদি ফুৰো, তই গম পাইছা। তই যদি অসমত থাকা তেনেহ'লে অসমত উন্নতিৰ বিষয়ত মাত মাতিব লাগিব। গতিকে এই বিতৰ্ক মূচিতক এইবিলাক বাদ দিয়া, এই হিন্দু মুছলিম এইবিলাক বাদ দিয়া। আমি ভাই ভাই আছো, আমি অসমত আছো মানে কি আমি অসমীয়া। তই কোন? তই যদি ইমান তোৰ আজান লৈ যদি ইমান দিগদাৰ হৈছে তই বেলেগ ঠাইত গুচি যা য'ত আজান নিদিয়ে, তাতে যাই তুমি এবাক কৰিব পাৰা, তাতে কৰিব না। যদি তুই যদি এত অসমীয়া কেলা তুই এটা কাম কৰ, তুই অসমীয়া নামে মতে তুই অসম কৈ ঘূৰবি। তুই তুই অসমীয়া নকবি, কিন্তু তই অসম বুলি কবি। তুই অসম কি যা কেলা কি মানুহ, অসম কি মানুহ এইটো কৈ দিবি। নিষ্পত্তিকৰণ দিবি কেলা তুই কালি দিনৰ ভিতৰত নিষ্পত্তিকৰণ দিবি। অসমীয়া নকবি কিন্তু অসম বুলি কবি। অসম কি মানুহ হয় এইটো কি জাত বুলি হয় তুই কৈ দিবি। বুই যে কালকে নিষ্পত্তিকৰণ দিবি এই ভিডিঅ'। আৰু তৰে এটা কথা গেলাম, এই মসজিদে আজান দেওয়া নিয়ে সম্পর্ক নিয়ে তুই আর কোনো বিতর্ক কথা কবি না। আর দম আছে যদি তুই আজান বন্ধ করে দেখা, মুখে পটর পটর নিউজে মোবাইলে সোশ্যাল মিডিয়া করে লাভ নাই। তোর দম আছে তুই ভোগালা এলাকা মাইনরিটি এলাকায় মুসলমানের এলাকায় তুই কস না, তোর যদি দম আছে। হ্যাঁ হিন্দু মুসলিম এগুলা বাদ দিয়ে তোর যেটা ধর্ম আছে তুই হেঁটে নে ঘুরে। আর তুই একটা তো প্রতিনিধি, তুই এইটা না মাত না এই কি নিয়ে তুই এই ধর্ম ধর্ম নিয়ে ভিতর করা যেটা কর, এইটা লাভ নাই। এগুলা বাদ দিয়ে অন্য কাম কর। আর তুই যে গেলা তুই নতুন কে ওলাই আসা গেলা, টাকলু হয়ে পেলে যে ওলাই আসা গেলা, তোর মাথা কি বাড়ছে না গেলা? আর চুলি কেটে আসলে তো তথাপি গেলা পুরাই ভিতর বোঝায় ভাবে বাইরে মহব না। এই বাইরে মহার কারণে গেলা তো এমনি আর বেলন নিচিনা দেখা পায়। তুই মুখখন চাইছা না গিলাসত, গিলাসত চাইছা না তুই আইনাত চাইছা, তো কিন্তু এই হেৰি নাই হিয়ালো নিচিনা দেখা যায়। গম পাইছা না? নাই হিয়াল যে আছে হিয়াল বাদ দিছো, এইটো বেলেগ দিছো। কুকুৰ দেখা পাইছা না তুই? তোর গাঁৱতো আছে কুকুৰ, কুকুৰৰ নিচিনা দেখা পাই। তোৰ গেলা মাথা ঘূৰাইছা না? চুৰ কৰিছা নেকি তুই? তুই চুৰ কৰিছা না? মাথা ঘূৰাইছা যে। গতিকে আমি অসমবাসী এটা কথা ক'ব বিচাৰিছো যে আপোনালোকে হিন্দু মুছলিম এইবিলাক বিতৰ্ক কৰা বাদ দিয়ক। আপোনালোকে আমাৰ অসম যে ভবিষ্যত আগুৱাই লৈ যাব লাগিব, এইটো লৈ চিন্তা ধাৰা কৰোঁ। এই বিতৰ্ক বজাই লাভ নাই। গতিকে আমি অসমত থাকিব লাগিব, হিন্দু মুছলিম ভাই ভাই থাকিব লাগিব। এই হিন্দু মুছলিম এইবিলাক কৈ লাভ নাই আৰু এইবিলাক বিতৰ্ক বজাই লাভ নাই। মই এতিয়া এটা কথা কওঁ, অসমবাদী ৰাইজক মই এটা কথাই অনুৰোধ কৰোঁ, আমাৰ অসমত আমি হিন্দু মুছলিম ভাই ভাই আছোঁ। এই কিছুমান মানুহ আহি পেলাই কিবা কিবি বকি থাকি পেলাই ৰাজনৈতিক এইবিলাক বেলেগ বস্তু, কিন্তু আমাক হিন্দু মুছলমানৰ ভিতৰত যিটো কাজিয়া কৰি আছে, আমাক কিছুমান আছে মানুহ যেনেকুৱা এই হিয়াল দত্ত আছে আৰু ই কুকুৰটো আছে যে এইবিলাক মানে এনেই বকি থাকে। এতিয়া এই কিবা পায় না নাপায় সেইবিলাক নাজানো, কিন্তু মই ৰাইজক এটা কথা জনাব, আমাৰ অসমবাসী ৰাইজক, যে আমি মুছলিম হিন্দু একেই আছোঁ আৰু আমাৰ অসমীয়া মানুহৰ বহুত ভাল ভাল মানুহ আছে, এইবিলাকো মানে সিহঁতক মানে বেয়া পায়, আমাৰ গম পাওঁ সেইবিলাক। ৰাইজক মই এটা কথাই অনুৰোধ কৰোঁ, আপোনালোকে সত্যৰঞ্জন বা হিলাদত্ত সিহঁতক যদি আপোনালোকে কি ক'ব আৰু কমেণ্টত জনাব। গতিকে আমি অসম ৰাইজৰ আমি এইটোৱে ক'ব বিচাৰিছোঁ যে কি লাভ আছে, চাওক আপোনালোকে বিবেচনা কৰি চাওক, এই হিন্দু মুছলিম কৰি বুলি বিতৰ্ক কৰি এইবিলাকে সিহঁতে যে এনে ঘাটিয়া ৰাজনীতি কৰি আছে, কি লাভ আছে? তেওঁলোকে আপোনালোকেতো প্ৰতিনিধি, আপোনালোকে কি কাম কৰিছে, কামৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকক ভোট দিব। গতিকে এইবিলাক এই ধৰ্মক লৈ ৰাজনীতি এইবিলাক বাদ দিয়ক। গতিকে আমি হিন্দু মুছলিম ভাই ভাই আছোঁ, ভাই ভাই থাকি আমি যি কৰিব লাগে এই কৰি আছোঁ। গতিকে এই থাৰ্ড পাৰ্চন মানুহ এইবিলাক আমাৰ নালাগে, থাকিব নালাগে। গতিকে আপোনালোকৰ নিচিনা আমাৰ ৰাজনীতিও নালাগে। আমি হিন্দু মুছলিম ভাই ভাই আছোঁ, আমাৰ সঠিক ৰাজনীতি লাগে। আমাৰ মুছলিম মানুহ আছে বা হিন্দু মানুহ আছে, যি আছে আছে আৰু আমি ভাই ভাই থাকোঁ। তাইকৈ আমি প্ৰবিকটা চাই দিছে, আপনারা যদি এটার মধ্যে যদি কিবা বুঝা যদি কমেন্ট করুন যাবি, আমরা কমেন্টের রিপ্লাই দিব। ধন্যবাদ, জয় জয় হিন্দ, জয় অসম।